ঢুলীয়াসকলৰ তাল তালীয়াসকলৰ পৰা ঢোলৰ সংকেত দিব, আমাৰ বিদ্যসকলৰ পৰা হৰিচন্দ্ৰ দিব, তাতে আমাৰ ইতিমধ্যে শোভাযাত্ৰা কাৰ্যসূচী আমি পালন কৰি আহিলোঁ, দ্বিতীয়তে পতাকা উত্তোলন কৰি মোক গোৱা ভাগ কব কাৰণে কৈছিল। আমি বিহু বুলিলে সঁচাকৈ বহাগৰ বিহুত আনন্দ পোহৰ উৎসৱ পৰিৱেশ এটা সৃষ্টি হয়, কিন্তু ইয়াৰ মাজতে আমি চিন্তা কৰিব লাগিব বিহু নীতি। বিহু হৈছে অসমৰ ভৌগোলিক চাৰিসীমাৰ মাজত বসবাস কৰা সকলো মানুহে পালন কৰা এটি উৎসৱ। বহু ধৰণে বহুতে জাতি উপজাতিয়ে এই উৎসৱ পালন কৰে, ইয়াৰ মাজতে আমাৰ যি অসমীয়া তাৰ এটা প্ৰকাশ কৰা। বিহুৰ প্ৰথম দিনাখন গৰু বিহু বুলি কোৱা হয়। গৰু বিহুৰ লগত আমাৰ প্ৰকৃতিৰ বহুতো সম্পত্তি তাৰমানে জড়িত, সেয়া হ'ল দীঘলতি, মাখিয়তী, ভেটাই, লাও, বেঙেনা, থেকেৰা আদি বহুতখিনি ব্যৱহাৰ কৰা হয়। মাহ হালধিৰে গা ধুই সেইদিনা গোটেই কাৰ্যটো আৰম্ভ কৰা হয়। কিন্তু এইখিনি এটা কথা, এতিয়া ল'ৰা ছোৱালী আমাৰ চিনি নোপোৱা হ'ব দীঘলতি নুকি, মাখিয়তী কি, গৰু কিয় গা ধুৱাব লাগে, কিয় মাহ হালধিৰে নোৱাব লাগে, এইবিলাক কথা আমি শিকাবলগীয়া হৈ পৰিছে। ইয়াৰ পিছতে আমি এটা কথা লক্ষ্য ৰাখিব লাগিব, শ্ৰদ্ধাৰ ৰাইজ মই বেছি বহলাই ক'ব খোজা নাই, এইখিনি মই এটি এজন মহান শিল্পীৰ এটি গান মনত পৰিছে, সেয়ে মই এফাকি গানেৰে তাৰমানে শেষ কৰিব খুজিছোঁ। নতুন পুৰুষে চাবা কৈছোঁ পৰিব
Thank you.